নমস্কাৰ। আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম মহাজীৱন। কবি নীলকান্ত শইকীয়া। যাৰ কণ্ঠত ঈশ্বৰে বাস কৰে, যাৰ স্পৰ্শত শস্যই পোখা মেলে, যাৰ গানত নদী পথাৰ মানুহ একত্ৰ হয়, তেওঁ ভূপেন হাজৰিকা। ভূপেন হাজৰিকা এটা চৰাইৰ নাম, ভূপেন হাজৰিকা এখন আকাশৰ নাম, ভূপেন হাজৰিকা এটা জাতিৰ নাম, ভূপেন হাজৰিকা এখন দেশৰ নাম। ভূপেন হাজৰিকাৰ বাবে সকলো মানুহ, সেয়ে তেওঁৰ মৃত্যুত তেলেংগানাৰ এগৰাকী নাৰীয়ে চকু লুটুকে। আফ্ৰিকাৰ এটি শিশুৱে ফেকুৰি উঠে, চিকাগোৰ এজন যুৱকে চিঞৰি উঠে, বুঢ়া লুইতে অলিয়া বলিয়া হৈ ৰাউচি জুৰে। তেওঁ চিৰনিদ্ৰাত থাকিলে কোন শুই থাকিব পাৰে? শদিয়া, ধুবুৰী, শ্বিলং, তেজপুৰ, গৌৰীপুৰ গোটেইখন নিজৰা পাৰলৈ উঠি আহে। ডিফু আৰু দুলীয়া জানতো চকুলোৰ বৰষুণ সৰে। তেওঁ যে অমৃতৰ সন্তান, তেওঁ সত্য, তেওঁ শিৱ, তেওঁ সুন্দৰ, তেওঁ প্ৰেম, তেওঁ জাগৰণ। তেওঁৰ গানৰ অমৃতে মানুহৰ মৃত্যু ভয় নোহোৱা কৰে। তেওঁৰ শব্দৰ শক্তিয়ে নিঃস্বজনক সাহসী কৰে। তেওঁৰ সুৰৰ সুঘ্ৰাণে পৃথিৱীক সমৃদ্ধ কৰে। তেওঁৰ জীৱন ভিক্ষাই আমাক যৌৱনৰ স্বপ্নত মতলীয়া কৰে। তেওঁ জাতিক দিছিল গান, দিছিল প্ৰাণ, গঢ়িছিল সাকো মানুহৰ পৰা মানুহলৈ, হৃদয়ৰ পৰা হৃদয়লৈ, পাহাৰৰ পৰা ভৈয়ামলৈ। ভূপেন হাজৰিকাৰ মৃত্যুত সেইবাবে আমি কাতৰ হওঁ, বিহ্বল হওঁ, কান্দো, ইজনে সিজনক সুধি ফুৰো, হেৰা মহাজীৱনৰ সন্ধানত জীৱন পাত কৰা মানুহজন সঁচাই মৰিব পাৰে জানো? ভূপেন হাজৰিকা মৰা নাই, তেওঁ মৰিব নোৱাৰে। তেওঁ যে গানৰ ঈশ্বৰ, সংস্কৃতিৰ ঈশ্বৰ, জাতিৰ ঈশ্বৰ, আমাৰ আটাইৰে ঈশ্বৰ। হে মহাজীৱন, তোমাক শত প্ৰণাম।